감격. 에이, 어컬 비야 비야 비야. 우리 풀이서 아루지 원투. 에이, 뭐 비야 파티 키 쿠함코. 힐구티. 내 데우타 고일라 하이케 컴 비야 파탈 피사트. দেউতা আমাৰ এক মানে অমুকটোহে লাগে ভুচুকটোহে লাগে দিয়াচোন পইচা কেইটামান তেওঁ মোক তেতিয়া কি ক'ব জানো এই নাকাম মান্নালা এক ধৰতি কাপোজ আৰু শুনা এই যে হীৰত সেন্দুৰখন লৈছা ইয়াৰ মাহাত্ম কিন্তু বহুত বেছি বেউলাই লক্ষিন্দৰক যমন নগৰীৰ পৰা উভতাই আনিছিল ঐ লৈ নাথাকিবি আও তলি আছে একেবাৰে চা এতিয়া কিছুমান বেপাৰী আমাৰ ঘৰলৈ যে দেউতাৰ থাকিলে নাহে নহয় মই থাকিলেহে আহে মায়ে একদম ঠিক কথা কৈছে দাদা শুন মাইকী মানুহক পতাই ৰাখিবি মাইকী মানুহবিলাকে য়েছ বুলি ক'লে কাম হৈ যাব মা কসম কি মানুহে আপুনি পুলিচৰ ড্ৰেছ নিগনি নিবা হাওক আছে তাৰ মই নাম নাজানো এ হ'ব নিগনিৰ নাম নাজানিলেও হ'ব তাতে নিগনিবিলাক একে দেখাত কিমানৰ নাম মনত ৰাখিবি নহ'লে তোৰ ড্ৰেছযোৰ গ'ল ক'লে কমলা হৌকা ধৰা ইমান মূৰ্খ নহয় যে পুলিচৰ ড্ৰেছযোৰ মই আপোনাৰ বুলি আনি ভৰাই থমি তেনেহলে চৰাই চিৰিকটি আনি সোমাই থব পাৰে আও মানুহটো পালে কিহে চৰাই চিৰিকটিয়ে কাপোৰ আনি ভিতৰ সোমাব ওলাওক ওলাওক ইয়াৰ পৰা হাৰা ট্ৰাই টু আণ্ডাৰষ্টেণ্ড চিটুৱেশ্যনটো বুজিবলৈ চেষ্টা কৰা হে কলিতা পুলিচৰ সেইযোৰ পুলিচৰ ড্ৰেছ কেনেবাকৈ হেৰাব লাগিলে তাৰ চাকৰি যাব বেচাৰেটোৱে বৰ দুখ পাই আছে অ' সেইকাৰণে দুখৰ সমভাগী হৈ আমাৰ ৰুমটো চলাথ কৰিছে নহয় জানো নহ'লে কি কৰিবা কোৱা কিবা এটাতো কৰিব লাগিব আহা মুনৰ ৰুমত আছে নেকি নহলে মাজনী ৰুমত থাকিব পাৰে অই হেই হেই কোনো শুনো কোনো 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 সাউ হেবিলাক ৰন্ধনভণ্ড নকৰিব দেই আৰু আপোনাৰ মূৰটোত কিবা এটা হৈছে নেকি বাৰু কওকচোন ইমান যদি বিচাৰিবলৈ মন আছে বাহিৰৰ ৰাস্তাটোত বিচাৰকগৈ যাওক হা ঠিক কৈছা তুমি বাহিৰৰ ৰাস্তাত বিচাৰিব লাগিব হৰা পুলিচৰ ড্ৰেছ বুইছা কি বস্তু এইটো সেইটো পিন্ধি দিয়াৰ লগে লগে মানুহে ছুপাৰ পাৱাৰ পায় যাকে তাকে বেয়া বেয়া গালি দিব পাৰে যাকে তাকে মাৰ ধৰ কৰিব পাৰে যাকে তাকে উঠাই নি লকাবত ধুলাই দিব পাৰে থাৰ্ড ডিগ্ৰী দিব পাৰে তুমি ঠিকেই কৈছা হৰা কি বস্তু নহয় এই পুলিচৰ ড্ৰেছযোৰ ঠিক আছে মই বাহিৰতে বিচাৰোঁ নহ'লে ভাড়াঘৰৰ বদনাম হৈ যাব এই মানুহটোৰ মগজটোত কি আছে বাৰু হা ক'বই নোৱাৰো মানে কৈছোঁ নহয় কি যে কৰিলে এতিয়া ৰুমটো চাচোন মই এতিয়া চব ঠিক কৰ আচ্ছা কলিতা পুলিচৰ ড্ৰেছযোৰ ক'লৈ গ'ল বাৰু আকাশখন জেগাতে আছে মূৰত আৰু আকাশ ভাগি পৰিবলৈ আপোনাৰ হল কি অকলদাদা এটা কথা কওকচোন আপুনি বাৰু এতিয়ালৈকে চাকৰি কৰা কিমান বছৰ হ'ল পোন্ধৰ ষোল্ল বছৰমান হ'ব হিচাপে কৰা নাছিলোঁ আজি হিচাপ কৰিম অঁ কৰক হিচাপ কৰক আজিয়ে কৰক অকল দাদা আপুনি এই পোন্ধৰ ষোল্ল বছৰ কিডাল কৰিলে কওকচোন জীৱনটোত একো ডাল কৰিব নোৱাৰিলে এতিয়া ট্ৰেজেডি ফালি লাভ নাই বুজিছে কিডাল কৰিলে মোক কওকচোন কিবা এটা সম্পত্তি বুলি নিজৰ গোটালেনে অকল দাদা আপোনাৰ বাৰু এখন নতুন গাড়ীৰ মালিক বুলি নিজকে ক'ব মন নাযায়নে হৌৰা তুমি কি কৈছ গাড়ীৰ মালিক হোৱাৰ কথা কৈছ চাকৰ হ'ব লাগিব মই এতিয়া গাড়ীৰ কথা বাদ দিয়া মই এতিয়া ৰিক্সা ঠেলা চলাব লাগিব
বোৰ সব কেল হা সব কেল হে কলটা পুলিচ আর কলটা পুলিচ হৈ নাথকে কি কি কলটা পুলিচ আর কলটা পুলিচ হৈ নাথাক ওলেনা ওরা দেজু হৰে গেল আৰু মোৰ পাই মই ইমান বিছি ছুটে তেতিয়া পাই বিছি বিছি পোৱা নাই আৰু দেজু যদি মই বিছি নাপাও মোৰ চাকৰিটো যত খাতাং ওরা ওরা এই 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 ভুয়া ডাক্তারে মোৰ দেজু নিছি ইতা মই তাক খেদি যাই কেন কি ধৰিমা সেইকাৰণে বুঝে গাড়ী এখন মানুহক লাগে হয়নে নহয় কওকচোন আপুনি এতিয়া গাড়ীখন থকা হলে কি কৰিলেহেঁতেন দৌৰিবলগীয়া নহয় লগালগ গাড়ী ল'লেহেঁতেন তাৰ পিছে পিছে দৌৰিলেহেঁতেন লগালগ তাক ধৰিব পাৰিলেহেঁতেন নাই কওক লৈ লওক গাড়ী কি কৈছা তুমি মোৰ এই দুখ দেখি তুমি ইনচাল কৰিব আছ হা মোৰ যদি এতিয়া চাকৰিটো নাথাকে মই কি কৰি খাম মইতো ফুটপাথত থৈ লৈ মাৰিব লাগিব আৰু তুমি মোৰ এইগিলাখন দেখি সকৰ্মী কৰিব আছ নহয় মা কচম গাড়ীৰ কথা কৈ লাজহে পালো গাড়ী ল'ব বেলেগে তেল মাৰিব লাগিব আকৌ মই কি যে চাকৰি পাইছো যাওঁ ওচৰতে কাৰোবাক কিবা এটা ক'ব পাৰি নেকি চাওঁ হেমন্ত কাকতিৰ ভাড়াঘৰৰ পৰা হেৰাল বিচাৰ হেমন্ত কাকতিৰ লগত কোনোবা সন্ত্ৰাসবাদীৰ সম্বন্ধ আছে নেকি যদি আছে থাৰ্ড ডিগ্ৰী দিয়ক থাৰ্ড ডিগ্ৰী দেখিছা দেখা নাই কেতিয়াও শুনিছো মাথো বডীৰ বাহিৰত বোলে একো নহয় ভিতৰখন বোলে কেৰেমেৰে কেৰেমেৰে কৰি ভাঙি পেলায় গম পালি শুন মই অফিচলৈ যাওঁ মাৰক মাত দিয়া নহ'ল মই গলো বুলি কবি ঘৰখনত মুঠতে কিবা এটা হৈ আছে অনবৰতে জাষ্ট টেনচন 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 মানুহবিলাকে অকণমান মস্তিত থাকিব কিয় নাজানে নাই নাপালো চব লৈ গৈছে চব লৈ গৈছে মানে দিছ লাইক মাই টুপি জোতা লাঠি গোটাই চেটুই লৈ গৈছে আচ্ছা মোৰ মতে কোনোবাই নাটক চিৰিয়েলত পিন্ধিব লৈ গৈছে নেকি কিন্তু কোন এইটো কি মোৰ ড্ৰেছজনী এক্টিং কৰিব পালাক না ধেমালি বেছি সি কলিতা পুলিচৰ ড্ৰেছ কি এক্টিং কৰা বস্তু সেইটো ড্ৰেছৰ এটা ৰেচপেক্ট আছে সন্মান আছে কোন সেইটো এক্টৰ তাৰ মই মাথা চাথা গুড়া কৰি পেলাম চিনি পোৱা নাই তাৰ মই নাম নাজানো তাৰ মাঘ ফাগুন চত পাণ্ডু মালিকা আদাবাৰী বাছ ষ্টেণ্ড আদাবাৰী বাছ ষ্টেণ্ডত বাছখন ৰখা কুল বেবি কুল শুন মই এতিয়া অফিচলৈ যাওঁ তই বিচাৰি থাক ঘূৰি আহি চিন্তা কৰিম কি কৰিব লাগিব বুজি পাইছ নাই পাৰিলে এটা কাম কৰোঁ নেকি থানাত এটা খবৰ দি দিওঁ অ' কাকুতি দা আপুনি এইটো কাম নকৰিব থানাত যদি এইটো কথা গম পাই মোক কোৰ্ট মাৰ্চেল কৰিব কোৰ্ট মাৰ্চেল মিলিটাৰীত কৰে পুলিচত তাত নকৰে বাৰু এইবিলাক বাদ দে শুন তই বিচাৰি থাক টেনচন ল'ব নালাগে তোৰ অকণমান টেনচন হ'ব টেনচন হ'লে তোৰ মাথাটো ফাটি যাব পাৰে কি কৈ বা তোৰ কলিজাটো ওলাই যাব পাৰে বা বমি হৈ যাব পাৰে টেঙা পানী ওলাব পাৰে তথাপিও তই সাহস নেহেৰুৱাবি বিচাৰি থাক দে বা বিচাৰি থাক বা কচ মোক ইমান টেনচন কুলি দিলা তেতেৰি কুলি একাপ তো কল্লা মোক বুকুত কুতার মাছি লাভ পালি তাক মই চাই ল তই কেতিয়াও যাব নুখোজা আজি যাব ওলাইছা আজি আজি মানে কি কম আন্টি কিয়া আপোনালে মোৰ কেতিয়াবা খুব বেয়া লাগে জানেনে কি হল মোৰ কি হল নাই মানে এই আপুনি ইমান কষ্ট কৰি এনেকে খোজ কাঢ়ি কাঢ়ি ঘূৰি ফুৰাটো মই নিবিচাৰো জানেনে সিটো কথা মই খোজ কাঢ়িব পাৰোঁতো মোৰ লগত কায়ো খোজ কাঢ়িব নোৱাৰে আচলতে মই অলিম্পিকতহে যাব লাগে ভাড়াঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহাইছে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেশার কুকার নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি কিবা মুহত পৰি ড্ৰেছযোৰ আনিলোঁ হয় এইযোৰ লৈ মই এতিয়া কি কৰোঁ ঘূৰাই দিব লাগিব ঘূৰাই দিয়াৰ আগতে মই মোৰ চখটো পূৰাই ল'ব লাগিব লাইফততো এনেও পুলিচ হ'ব নোৱাৰোঁ এই চান্সতে পুলিচটো হৈ লওঁ কালি একেবাৰে এলজিদাই নিচা খাই ক'বই নোৱাৰে বাপৰে মানুহ হেনো এনেকৈ মাল খাব পাৰেনে কলতা পুলিচক মেডিকেল কৰে কলতা পুলিচ কমিউনিষ্ট তাৰ মই নাম ৰাজনো সি মোৰ মানুহখিনি বনাই চুবুকে ফালি পেলাম চুবুকে মই অ' এলজিদা এলজিদা চুপ তই মুখেদি এটা কথা নকবি ঘোচা মাৰি তোৰ মই নাকৰ বাৰে এটা ভাগি দিম তই অফিচাৰগিৰি কৰাইছা এই এই কলডা পুলিচক তই চিনিব নাই মোক দম দে তই তোক মই আপোনাক কেতিয়া দম দিলোঁ চুপ কুকুৰ কথা নকবি তই তই মোক ৰেটুটো কৰবি এইটো কৰবি তই মোক তই অফিচাৰগিৰি কৰিছ হে তোৰ মই নাম ৰাজু অফিচাৰী মোক অফিচাৰ বুলি ভাবিছে মই অফিচাৰী হৈ যাওঁ মই নাম নাই টুপিটো পিন্ধি কিবা পুলিচ পুলিচ ভাৱ আহি গৈছে সি মোক ড্ৰম দে ড্ৰম দে পুলিচ ইজ দ্য নট দ্য আসাম আসাম পুলিচ ইজ দ্য ভেরি বিগ ডিউটি একেবাৰে দবং দবং লাগিছে আজি ৰাতি অলপ দবং কৰিব লাগিব এয়া আদি ক'ত যাব লৈছা মই আপোনালোকৰ ঘৰলৈকে আহি আছিলোঁ আমাৰ ঘৰত তই কেতিয়াও যাব নোখোজা আজি যাব ওলাইছা আজি মানে কি কম আন্টি কিয়া আপোনালে মোৰ কেতিয়াবা খুব বেয়া লাগে জানেনে কি হ'ল মোৰ কি হ'ল নাই মানে এই আপুনি ইমান কষ্ট কৰি এনেকে খোজ কাঢ়ি কাঢ়ি ঘূৰি ফুৰাটো মই নিবিচাৰো জানেনে সিটো কথা মই খোজ কাঢ়িব পাৰোঁতো মোৰ লগত কায়ো খোজ কাঢ়িব নোৱাৰে আচলতে মই অলিম্পিকতহে যাব লাগে ৰ'বচোন আন্টি চাওক এনেকে আপুনি খোজ কাঢ়ি ঘূৰি ফুৰিলে এনাৰ্জি বহুত খৰচ হয় নহয় জানেনে চাইণ্টিফিকেলি কিছুমান কথা থাকেতো খোজ কাঢ়ি কাঢ়ি ঘূৰি ফুৰে শুকাইখিনি নাইকিয়া হৈ যাব এদিন কি
কথাবিলাক কলে বুঝিব পায়। চাওক আন্টি, মানুহে কি বুলি ভাবিব জানে? ব্রহ্মণী দুর্ভিক্ষৰ গৰাহত পৰিছে, ব্রহ্মণীয়ে খাবলে নোপোৱা হল। এ হয় নেকি? মই শুকাইখিনি যাম? এ নহলি মই খোজ নাকাৰং দে। ঐ, মই খোজ নাকাৰিলে ইফালে সিফালে কেনেকে যাম? তাৰ উপায় মোৰ ওচৰত আছে নহয়। আপুনি এনেকুৱা এটা কি কৰিব? আপুনি আমাৰ কোম্পানীৰ এখন গাড়ী লৈ লওক। পৃথিৱীৰ ভিতৰত নম্বৰ ওৱান কোম্পানী টু আমাৰটো। ঐ মন, গাড়ী এখন লবা কাৰণো মন নাযায়। এখন ধুনীয়া গাড়ীত উঠি ব্রহ্ম আৰু মই ফুৰিব যাম। মানুহী খাই আমাক ঘূৰি ঘূৰি চাব। কিন্তু নৰং যে দৰমহাৰ টকাকেইটা দি চানাকেইটাৰ পঢ়াৰ খৰচ আৰু খোৱা লোৱাত জৰা মাৰোঁতেই যায়। বুজি পাইছা না? কেতিয়াবা ধুনীয়া গাড়ী এখন দেখা পালেই ভাবং গাড়ীৰ ভিতৰত জিভা ওলাই যে কুকুৰটো বহি যায়, সেইটো হোৱা হ'লেই ভাল আছিল। ঐ অমুন, বেয়া নাপাবি দে। কেতিয়াবা যদি গাড়ী কিনো, মই তোৰ পৰাই কিনিম, একদম খাটাং। তই লিখি থ, মই এতিয়া যাং দে। বেয়া নাপাবি আৰু। মই এটা কাম কৰোঁ ৰ, মই গাঁৱলৈ ফোন এটা কৰোঁ। তাতে পাঠক বুলি এজন বেজ আছে, খুব ধুনীয়া বাচনি চায়, বাচনিত বুলি একেবাৰে ধৰি দিব পাৰে। অ মা, তুমি অনবৰতে বেজ বাচনি এইবোৰ কিয় কৰি থাকা? যাবি নাই কচোন? এই ৰবাচোন, নেটৱৰ্কটোৱে নাই। নাই কলে গ'ল, ভালকে বিচাৰ আকৌ, পাবি। ভাড়াঘৰখনত যে কি হৈছে নহয়, কলিতা পুলিচৰ ড্ৰেছটো নাই, এতিয়া তোৰ সেইটো নাই। উহ, তুমি মোৰ কথা ইমান চিন্তা নকৰিবাচোন, মোৰ এই আছে এই নাই। নহয়, নথকাটোৱে এইটো ডাঙৰ কথা। তই বাৰু ঘৰৰে ছোৱালী দেচোন, তোক লৈ ইমান চিন্তা নাই, কিন্তু কলিতা পুলিচৰ ড্ৰেছযোৰ, দেউতাৰে কৈছে নহয় পুলিচৰ ড্ৰেছযোৰৰ কিমান পাৱাৰ, সেইযোৰ নহ'লে বোলে সাংঘাতিক ঘটনা। মই এটা কাম কৰোঁ ৰ, মই গাঁৱলৈ ফোন এটা কৰোঁ। তাতে পাঠক বুলি এজন বেজ আছে, খুব ধুনীয়া বাচনি চায়, বাচনিত বুলি একেবাৰে ধৰি দিব পাৰে। অ মা, তুমি অনবৰতে বেজ বাচনি এইবোৰ কিয় কৰি থাকা? নিজৰ শাহু শহুৰৰ লগত কেনেকে খাই আছ? তইহে বিশ্বাস নকৰ, বহুত পাৱাৰ আছে। আৰু এবাৰ মুনুকো কোনোবাই বেজালি কৰিছে গাঁৱত। যদি বেজালি কৰিছে ভালহে কৰিছে, অন্তত কিবা এটা কৰাৰ মন মিলিছে। কি মন মিলিছে হা? ৰাতি যে উভতি আহে তেতিয়া দেখিছ নাই তাৰ মুখখন কেনেকে হেমেকি আহে, ভাল লাগে নেকি কচোন? এতিয়া আকৌ কলিতা পুলিচৰ ড্ৰেছযোৰ নাই, মই চিন্তা মানে কৈছো নহয়, পুলিচ চুলিচৰ কেছ হ'ব লাগিলে ভাড়াঘৰখনৰ গোটেই বদনাম হ'ব, মানুহবিলাকে সুবিধা বিচাৰিহে ফুৰে। গাঁৱলৈকে ফোনটো কৰি দিওঁ, ধুনীয়াকে বাচনি এখন চাই দিয়ক, একেবাৰে কোনে নিছে ওলাই পৰিব। মায়ে মানে এনেকৈ কথাবোৰ কয় যেন ঘৰৰ চি চি টিভি কেমেৰাহে খুলি চাব, কি যে কথা নহয়। এই নহয় অ', আজি দিনটোৰ ভিতৰত মোৰ মোবাইলত প্ৰথম মোবাইলৰ নেটৱৰ্ক পাইছোঁ। অ', সেইটোহে কথা। হ'ব দে, তোৰ অন্তত কামটো হৈ গ'ল, এতিয়া কলিতা পুলিচৰ ড্ৰেছযোৰ পালে আৰু হৈ যাব। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ ভাড়াঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনের ভরপুৰ গুড নাইট এডভান্স একটিভ প্লাস, আগবহালে জিওনি এস সিক্স এস, মাই এয়ারটেল ভ্যালু, নিহার জেসমিন, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর, আর সাইকেল পিওর আগরবাতি।